Namaskar. Afternoon Express Swagatam Studio at Mapapuri. Arunachal Pradesh Tini Shromikok Opohoronor Ghotona Songhotito Hoise. NSN Khaplang Ugropontiya Opohoron Kora Hondey Prokash Kora Hoise. Obosse Ejon Oporhito Shromikok Mukoli Kori Dise NSN Khaplange. Dujon Etiya Opohoronkari Kobolot Ase Longding Zilar Pumao Gaor Pora Opohoron Kora Hoise. Pumao Longkhau Pothor Nirman Karjo Jorito Asil Tiniujon Shromik Hibiror Porai Tini Shromikok Opohoron Kora Hoise. Oporhito Dujonor Nam Hemonto Kus Ramasis Mahato. Longding or Ban Fua, Wang Pango Keri Disa Opohoron Kariye, Dibrugarh Hemonto Kus or Biharor Ramasis Mahato Opohoron Kari Kobolot Ase. Punor ebar ei muhurto janaisu. Arunachal Pradeshot Tini Shromikok Opohoronor Dore Ghotona Songhotito Hoise, NSN Khaplang Ugropontiya Opohoron Kora Hondey Prokash Kora Hoise, Kintu Ejonok Mukoli Kori Diya Buli Janibo Pora Goise, Ejon Shromikok Kintu Dujon Etiyao Opohoron Kari Kobolote Ase. Longding Jilar Pumao Gaor Pora Opohoron Korise, Pumao Longkhau Pothor Nirman Karjo Jorito Asil Tiniujon Shromik Hibiror Porai Tini Shromikok Opohoron Korise, Dujonor Nam Hoise Hemonto Kus Ramasis Mahato, Kintu Ejonok Itimoddhe Mukoli Kori Diya Hoise, Longdingor Ban Fua Wang Pangok Eri Dise Opohoron Kari. Dibrugarh Hemonto Kus aru Biharor Ramasis Mahato opohoronkari kobolote ase. Hansankor apunar hoite songjukto hoisu phone juge apunar pura ami prothomote ghotonar hobishek janim ejonok eri dia hol kiba tenuka dhoronor khobor ahise niki sokolo hamuri apunar pura ami janim. হয় পাপৰি কব লাগিব যে পুনৰবাৰ এক সাংসল্য বিৰাজ কৰিছে অৰুণাচল প্ৰদেশৰ লংডিং জিলা ছৰাইদেউ জিলাৰ গাতে লাগি থকা লংডিং জিলা আৰু লংডিং জিলাৰ যি পুমাও নামৰ গাঁওখন আছে গাঁওখনত আসলতে তাৰ পৰা আৰু লংখাও নামৰ গাঁওখনলৈ এটা প্ৰধানমন্ত্রী গ্ৰাম সড়ক যোজনাৰ এটা পথ নিৰ্মাণ কামত আসলতে নিয়োজিত হৈ আছিল শ্ৰমিককেইজন মই কৈ দিছো মই এটা সুধৰণি কৰিব বিচাৰিম যে ডিব্ৰুগড় জিলাৰ টিংখাঙৰ হিৰেণকুচ নামৰ এজন শ্ৰমিক আছে এজন বিহাৰৰ ৰামাসিস মাহাতু এজন আছে আৰু এজন আছিলে লংডিঙৰে বাংফা ওয়াংসু কিন্তু ইতিমধ্যে যোৱা নিশা আঠ বজাৰ পৰা ন বজাৰ ভিতৰত সন্দেহজনক এনএছএন খাপলাং পন্থী উগ্ৰপন্থী আহি তেওঁ তিনিজন শ্ৰমিকক আচলতে এই শিবিৰৰ পৰা অপহৰণ কৰি লৈ যায় আৰু পুৱাৰ ভাগলে এই লংডিঙৰ যিজন স্থানীয় শ্ৰমিক আছিলে বাংফা ওয়াংসু তেখেতক কিন্তু মুকলি কৰি দিছে আৰু বাকী দুজন শ্ৰমিক কমে হিৰেণকুচ অসমৰ আৰু বিহাৰৰ ৰামাসিস মাহাতুক ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে যে তেওঁলোকক আচলতে ম্যানমাৰৰ দেশলৈ লৈ যোৱা হৈছে কিয়নো এই পুংমাও অঞ্চলটো হৈছে লংডিং জিলাৰ আৰু এফালে নাগালেণ্ড আৰু ম্যানমাৰৰ এটা সীমান্ত অঞ্চল আৰু সেইবাবে আচলতে নিৰাপত্তা যিসমূহ এজেঞ্চি আছে নিৰাপত্তা বাহিনীসকল আছে আৰক্ষী আছে তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে যে তেওঁলোকক আচলতে ম্যানমাৰলৈ লৈ যোৱা হৈছে নেকি এনেধৰণৰ এটা কথা বতৰা চলি আছে ইতিমধ্যে আৰু অতি দুৰ্গম অঞ্চল মই উল্লেখ কৰি থ'ব বিচাৰিছোঁ অতি দুৰ্গম অঞ্চল যিটো পথৰ নিৰ্মাণ কাৰ্য তেওঁলোক আচলতে নিয়োজিত হৈ আছিলে সেই পথচোৱা অৱস্থা একেবাৰে বেয়া আৰু সেইবাবে তাত পথ নিৰ্মাণৰ আচলতে কাম চলি আছিলে আৰু তেনেতে এই তিনিগৰাকীকৈ শ্ৰমিকক অপহৰণ কৰিলে পিছত এগৰাকীক এৰি দিছে আৰু অসম আৰু বিহাৰৰ শ্ৰমিকক ইতিমধ্যে ম্যানমাৰলৈ লৈ যোৱাৰ সন্দেহ কৰা হৈছে পূৰ্বতো নাগালেণ্ডত এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে আৰু সেইবাবে এতিয়া সমগ্ৰ যি নিৰাপত্তা ব্যৱস্থাটো আছে নিৰাপত্তা ব্যৱস্থাটোৰ ওপৰত এতিয়া বিভিন্ন ধৰণৰ আচলতে আলোচনা হৈ আছে আৰু তেওঁলোকক কেনেধৰণে আচলতে আনিব পাৰি সেই কথাটো আচলতে আলোচনাত যিহেতু আপুনি কৈছে এটা দুৰ্গম অঞ্চল আৰু যিহেতু সেই স্থানত এই পথ নিৰ্মাণৰ সৈতে তেওঁলোক জড়িত আছিল আৰু তেওঁলোকে যি শিবিৰত আছিল তাৰ পৰা তিনিজনক উঠাই নিয়া হৈছিল দুজনক ৰাখি এজনক মুকলি কৰি দিলে এজন কিন্তু স্থানীয় আছিল আৰু হয়তো সেইবাবেই তেওঁক মুকলি কৰি দিয়া হ'ল কিন্তু অসমৰজন আৰু বিহাৰীজনক ইতিমধ্যে লৈ যোৱা হৈছে আপুনি কৈছে ম্যানমাৰৰ দিশে লৈ যোৱা হৈছে এতিয়া সমগ্ৰ তথ্য যিহেতু হাতত আছে গতিকে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে আৰক্ষী হয় ইতিমধ্যে উচ্চস্তৰীয় আচলতে বহু বৈঠক ইয়াত অনুষ্ঠিত হৈছে আৰু যিহেতু স্থানীয় শ্ৰমিকজনক যদি তেওঁলোকে অপহৰণ কৰি ৰাখে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে তাৰ স্থানীয় লোকৰ প্ৰতিবাদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে উগ্ৰপন্থীসকল সেনেধৰণৰ এটা কথা তাত আলোচনাত ওলাইছে আৰু সেইবাবে আচলতে অসমৰ আৰু বিহাৰৰ শ্ৰমিকজনক লৈ যোৱা হৈছে বা অপহৰণ কৰি লৈ গৈছে কিন্তু মূলতঃ এটা কথাই সন্দেহ প্ৰকাশ কৰা হৈছে যে এই নিৰ্মাণকাৰী যিসমূহ সংস্থা আছে নিৰ্মাণকাৰী যিসমূহ ঠিকাদাৰ গোষ্ঠী আছে তেওঁলোকৰ পৰা আচলতে ধন দাবী কৰিবৰ বাবে আচলতে এনেধৰণে অপহৰণ কৰিছে নেকি সেই কথা কিন্তু এই পৰ্যন্ত স্পষ্ট হোৱা নাই সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু পৰৱৰ্তী পৰ্যায়ত আচলতে স্পষ্ট হ'ব এতিয়া অনুমান কৰা হৈছে যে তেওঁলোকে যি অপহৰণ কৰি তেওঁলোকৰ প্লেনৰ মতে যিটো নিৰ্দিষ্ট স্থানলৈ এটা প্ৰশ্ন এতিয়া এটা প্ৰশ্নই মনলৈ আহিব এটা প্ৰশ্ন এতিয়া মনত উত্থাপন হ'ব যে আচলতে কিমান সুৰক্ষিত এটা পথ নিৰ্মাণৰ সৈতে তেওঁলোক জড়িত হৈ আছিল গতিকে তাৰ পৰা অপহৰণ কৰি নিয়া হৈছে গতিকে কিমান সুৰক্ষিত সেই দুৰ্গম অঞ্চলসমূহ গতিকে সেই এই প্ৰশ্ন আজিৰ পৰা বহু বছৰ আগতেও উত্থাপন হৈছিল এতিয়াও ঠিক একেধৰণেৰে আছে পৰিস্থিতি এক প্ৰকাৰ সেয়াই ক'ব পাৰি হয়নে নহয় স্পষ্ট ভাষাৰে যদি আমি কওঁ
নিশ্চিতভাৱে পাপৰি আজি কিছু বছৰ পূৰ্বে দেখি আমি সকলোৱে জানো যে এজন বিধায়কক অৰুণাচলৰ তেওঁ কনভয়ত আচলতে গুলি কৰি তেওঁ পৰিয়ালসহ তেওঁ হত্যা কৰা হৈছিলে এই অঞ্চলসমূহ আচলতে একেটা বেল্টৰে হয় আৰু এই অঞ্চলসমূহ আচলতে অসম নাগালেণ্ড অৰুণাচল আৰু ম্যানমাৰ সীমান্ত আৰু তাত আচলতে ভৌগোলিক পৰিসংখ্যাটোৱে উগ্ৰপন্থী কাৰ্যকলাপত আচলতে অৰিহণা যোগোতায় আৰু সেইবাবে আচলতে তাত এনেধৰণৰ ঘটনা বাৰম্বাৰ সংঘটিত হৈ আহিছে কিন্তু অসমৰ পৰা আৰু অন্যান্য ৰাজ্যৰ পৰা সেই অঞ্চলসমূহত কাম কৰিবলৈ যোৱা শ্ৰমিকসকল যে মুঠেই নিৰাপদ নহয় এই কথা পুনৰবাৰ স্পষ্ট হৈ পৰিছে আৰু এই সমগ্ৰ কথাটো আচলতে অৰুণাচল প্ৰদেশৰ সাংসদ তাপি জাৱে আচলতে উদ্বিগ্নতা প্ৰকাশ কৰাৰ পাছতে সমগ্ৰ ঘটনাক্ৰম পোহৰলৈ আহিছে আৰু অৰুণাচলৰ যি আৰক্ষী আছে বা অন্যান্য নিৰাপত্তা যিসমূহ এজেঞ্চি আছে তেওঁলোকো আচলতে সষ্টম হৈ পৰিছে কিন্তু এই পৰ্যন্ত এটা কথা অনুমান কৰা হৈছে যে তেওঁলোকক অপহৰণ কৰি যোন স্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছে হয়তো সেই স্থানত উপনীত হোৱা নাই বাবে এই পৰ্যন্ত তেওঁলোকৰ আচলতে কিবা দাবী আছে নে নাই সেই কথা এতিয়ালৈকে তেওঁলোকে প্ৰকাশ কৰা নাই বুলি সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু আৰু কিছু সময় পিছত বা আমি সমগ্ৰ ঘটনাৰ সবিশেষ আমি ইতিমধ্যে জনাই গৈছো যে এতিয়া দুজনক যিহেতু লৈ যোৱা হৈছে এজনক কিন্তু এৰি দিছে যিগৰাকী স্থানীয় আছিল শ্ৰমিক তেওঁক এৰি দিয়া হৈছে কিন্তু বাকী দুগৰাকী এগৰাকী বিহাৰৰ আৰু এগৰাকী অসমৰ দুয়োগৰাকীকে লৈ যোৱা হৈছে হয়তো ম্যানমাৰৰ দিশে লৈ যোৱা হৈছে এটা অনুমান প্ৰকাশ কৰা হৈছে আৰু হানসিঙে ইতিমধ্যে কৈছে যে আৰু এটা অনুমান যে এতিয়াও হয়তো গন্তব্য স্থান পোৱাগৈ নাই আৰু সেইবাবে দাবীসমূহৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো একো জানিব পৰা হোৱা নাই ধন্যবাদ হানসিং ইফালে অৰুণাচলৰ অপহৃত মিৰাম তাৰণক চীনা সেনায়কৰ ধন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে অপহৃত কিশোৰগৰাকীৰ পিতৃৰ এই অভিযোগ চীনা সৈন্য কিশোৰগৰাকীক অপহৰণ কৰি শাৰীৰিক আৰু মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু এতিয়া এই ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী পিতৃৰ লগতে অৰুণাচল প্ৰদেশৰ বিজেপি সাংসদ তাপিৰ গাঁৱৰ যিহেতু প্ৰথম অৱস্থাত সকলোৱে জানে যে প্ৰথমতে এটা টুইট সাংসদগৰাকীৰ তাপিৰ গাঁৱৰ তাৰপিছতে কেনেধৰণে ইয়াৰ উত্তৰ দিয়া হৈছিলে তাৰ পৰৱৰ্তী সময়ত যিহেতু মুকলি কৰি দিয়াৰ এয়া একে নিয়ম মাফিক কথা বুলি কোৱা হৈছিল আৰু শেষত যেতিয়া তেওঁক মুকলি কৰি দিয়া হ'ল এতিয়া তেওঁৰ ভাষ্য এনেধৰণৰ বা তেওঁক কেনেধৰণৰ এটা অকথ্য নিৰ্যাতন চলাইছিল সেই সন্দৰ্ভত তেওঁৰ পিতৃয়ে ইতিমধ্যে জনাইছে যে মিৰাম তাৰণক চীনা সেনাই অকথ্য নিৰ্যাতন চলাইছিল অপহৃত কিশোৰগৰাকীৰ পিতৃয়ে অভিযোগ উত্থাপন কৰিছে তেওঁক ভালকৈ খাবলৈ দিয়া হোৱা নাছিল ইলেক্ট্ৰিক শ্বক দিছিল এনেধৰণৰ বহুকেইটা কথা মানসিক শাৰীৰিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন কৰিছে পিতৃয়ে আৰু এতিয়া এই ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে পিতৃৰ লগতে অৰুণাচল প্ৰদেশৰ বিজেপি সাংসদ তাপিৰ গাঁৱে মিৰাম তাৰণৰ পিতৃ আমাৰ সৈতে আছে মিৰাম হয় পিতৃ আমাৰ সৈতে আছে আমি তেওঁৰ সৈতে কথা পাতিম জি পেহলে আপ হমি ইয়ে বতাইয়ে মিৰাম কেছে হে ৱো ঠিক হে কি নেহি আৰু উসনে আৰু ক্যা ক্যা বতায়া আপকো থোড়া সা হমে বতাইয়ে আপ জি জি মে মিৰাম কা পিতা হুঁ হ্যাঁ তো মিৰাম জো মিৰাম কা দ্বারা মুঝে ইয়ে বতায়া গয়া হে কি ও চাইনা মে ক্যা হুয়া থা উনকো कैप्टिव एबडक्शन होने का बाद ले गया अंदर ले जाके उनको लात भी मारा है तीन चार बार मारा है लात उस लात मारा हुआ अभी भी दर्द है उनको और उनको 10 दिन पूरा आग बांध के रखा था मतलब पत्ती बांध के रखा था कुछ देख नहीं पा रहा था उसी वजह से उसका दिमाग अभी भी थोड़ा ये नहीं है मतलब ये नहीं है क्लियर नहीं है थोड़ा अभी भी ये है उसको तकलीफ में है और उसका शरीर में भी थोड़ा दर्द है लड़का का तो उनको यहाँ इंडिया में आने का बाद ऐसा अच्छा मेडिकल तो चेक नहीं किया सिर्फ कोरोना का ये प्रोटोकॉल चेक किया गया है और उसका शरीर को ब्लड चेक किया बोलता बाकी चेक नहीं किया इसलिए उसका अभी भी दर्द है और एक बात न्यूज 18 को बताना चाहूंगा उसका दिमाग हालत खराब होने की वजह से एक चीज छूट गया छुटा किसी न्यूज पेपर न्यूज को नहीं बताया अभी आपको बता रहा है जब मिराम यहाँ वापस आ रहा था इंडिया का तरफ तो उस चाइना को तरफ से उनको गिफ्ट दिया था गिफ्ट दिया गया था एक कार्टन था बोला है पूरा सामान कोई जूता वूता भी था कुछ कुछ था तो उनको हमारा इंडियन आर्मी ने ले गया तो एक्चुअली उसको नियम से जो उधर से गिफ्ट दिया गया है उसका सरकार से उसको ये चेक यहाँ इंडिया में चेकिंग करके सामान को क्या क्या है चेकिंग होने का बाद लड़कों को वापस करना चाहिए वो तो एक गिफ्ट है
इसलिए हम मैंने गिफ्ट को फ्लैग चेकिंग का बाद सरकार पुनः यहाँ इंडियन आर्मी जो भी एजेंसी है उसको चेक करने का बाद रिटर्न करने के लिए हम अपील करता है जी. आप थोड़ा सा रुकिए, आप काटिएगा मत, हम आपके बात को फिर से बोल देते हैं ताकि दर्शक भी सुने. ठीक है, मैं एखिनते हम असमीज में बोलेंगे, आप सिर्फ सुनते रहिए, हम फिर से आपसे बात करेंगे. मैं एखिनते उल्लेख करूँ जे जेहेतु मीरामर हाथ एट कार्टुनत किसु उपहार दिसिल सीना सैन्य सकले किसु उपहार दिसिल, किन्तु इयाले आहि पर पिसत चेकिंगर नामत इंडियन आर्मी जी चेकिंग करिसिल हे जे उपहार आसिल हेया मीराम तारणक दिया हुआ नाय. অর্থাৎ মীরামে কিন্তু এই কথাখিনি যেহেতু তেওঁক মানসিক এক শাস্তি দিয়া হৈছিল তেওঁ কথাখিনি কিছু পাহৰি গৈছিল. এতিয়া মনলৈ অহাৰ পিছত তেওঁ পিতৃক অৱগত কৰিছে, গতিকে পিতৃয়ে এতিয়া মাথো অনুৰোধ জনাইছে মীরামক যিখিনি সামগ্ৰী দি পঠিওৱা হৈছিল সেই সামগ্ৰীখিনি যাতে মীরামক উভতাই দিয়ে. সেই সামগ্ৰীখিনি ক'ত আছে, ইণ্ডিয়ান আৰ্মীয়ে ক'ত থৈছে, কি কৰিছে, চেকিং কেনেধৰণে কৰিছে তেওঁ একো নাজানে. তেওঁ মাথো বিচাৰিছে যাতে সামগ্ৰীখিনি উভতাই দিয়ে মীরামক. ঠিক হে, মেনে এসা বোলা হে অভি জি উড়ান তামাং জি হাম আপসে তারণ জি হাম উপাং তারণ জি হাম ফির সে জুড়ে হে আপসে. আপনি কাহা কি উনকো মারা গেয়া উসকো শক ভি দিয়া গেয়া খানা বানা ভি আচ্ছি তরহ সে পহলে নহি দিয়া গেয়া, ক্যা উসনে ইয়ে বতায়া কি উস দিন আসল মে ক্যা ঘটা থা, উসকো কেসে লেকে গেয়া, ও ক্যা কর রহা থা ওয়াহা পে. উদর মে ও শিকার কা চক্কর মে গেয়া থা तो उनको अपना टेरिटरी में से पकड़ के ले गया था एना ने. जो मीराम को जहाँ से पकड़ा है उससे एलएसी पॉइंट जो है ना जहाँ हमारा इंडियन आर्मी मार्किंग किया गया वो कम से कम 30-40 मीटर का अंदर पकड़ा गया. तो उससे पकड़ने के बाद उनको अंदर लेके उधर में 18 तारीख से लेके 27 तारीख तक रखा है, 27 को ही वापस किया है. 27 का लगभग 27 का लगभग 8-10 बजे रिटर्न में गया वो किवितू से. लेकिन उसका उसको बहुत मारा पीटा भी गया. मैं एक लास्ट आपको क्वेश्चन करती हूँ, जो बीजेपी के सांसद है तापीर गांव ने आप लोगों को मदद किया है ना? हाँ हाँ जी. आपने उनको वो कार्टून के बारे में बोला जिसमें कुछ सामान था, गिफ्ट था? हमको मालूम नहीं था ना, ये अभी लड़का कल ही रिमाइंड किया, उसका दिमागी हालत ठीक नहीं था, ठीक नहीं है, हाँ, हाँ. लाइक नहीं था उसमें, अभी उसको याद आ गया, अरे हमको तो उधर से भी कुछ दिया था. जी जी जी, ठीक है, मैंने बोल दिया है अभी, अब देखते हैं आगे क्या होता है. आपको बहुत बहुत शुक्रिया, ख्याल रखिएगा मीराम का भी. थैंक यू. আৰু বাতৰিত লৈছো এইখিনিতে চমু বাণিজ্যিক বিৰতি. এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইখান. উভতিছো বিৰতিৰ পাছত. বৰঝাৰ বিমানবন্দৰত কৰোণা আতংক, এসপ্তাহত 74 জন বিমান যাত্ৰীৰ দেহত কভিড পজিটিভ ধৰা পৰিছে. বহিৰাজ্যৰ পৰা অহা বহু বিমান যাত্ৰীৰ দেহত পোৱা গৈছে কভিড পজিটিভ. বিমানবন্দৰৰ কভিড স্ক্ৰিনিং চেণ্টাৰত বৃদ্ধি পাইছে পজিটিভ যাত্ৰীৰ সংখ্যা. 26 জানুৱাৰীত 9 জন, 27 জানুৱাৰীত 11, 28 জানুৱাৰীত 11, 29 জানুৱাৰীত 15 জন বিমান যাত্ৰী কভিডত আক্ৰান্ত হৈছে. 30 জানুৱাৰীত 13 জন আক্রান্ত হয়েছে. 31 জানুৱাৰীত 7 জন আক্রান্ত হয়েছে. 1 ফেব্রুয়ারীতো 10 জন আক্রান্ত হয়েছে. বিমান যাত্রীর দেহত পোৱা গৈছে কোভিডৰ অৱস্থিতি. স্ক্রিনিংত ধৰা পৰিছে বহিৰাজ্যৰ পৰা অহা যাত্রীর দেহত কোভিড. স্বাস্থ্য বিভাগৰ দলে অব্যাহত ৰাখিছে কোভিড পৰীক্ষা. দ্রুতগতিত বৃদ্ধি পাইছে আক্রান্তৰ সংখ্যা. অর্থাৎ যিসকল যাত্রী বাহিৰৰ পৰা আহিছে তেওঁলোকে বিমানত যিসকল যাত্রী আহিছে বৰঝাৰ বিমানবন্দৰত ইতিমধ্যে আমি জনাইছোৱে যে কোভিডত আক্রান্ত যাত্রী যথেষ্ট সংখ্যক আহিছে 74 জন. এসপ্তাহৰ ভিতৰত 74 জনৰ দেহত পোৱা গৈছে কোভিড পজিটিভ. স্বাস্থ্য বিভাগৰ দলে কোভিড পৰীক্ষা অব্যাহত ৰাখিছে. জুৰিয়াত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান. বাটমাৰী আৰক্ষীৰ অভিযানত 4 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে. ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা 7.99 গ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে. জব্দ কৰা হৈছে মোবাইল ফোন আৰু নগদ ধন. ধৃত শামছুদ্দিন, আব্দুল নছৰ, ছৈমুদ্দিন, আলী আকবৰ সৰবৰাহকাৰীকেইটাই দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাই আহিছিল ড্ৰাগছৰ বেহা. পুনৰবাৰ কৈছো, জুৰিয়াত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান
বাট মারি আরক্ষীর অভিযানত চারি ড্রাগস সরবরাহকারী আটক করা হয়েছে তৃতীয় সরবরাহকারী কেটার প্রায় 7.99 গ্রাম ড্রাগস জব্দ করা হয়েছে মোবাইল ফোন আর নগদ ধন তৃতীয় শামসুদ্দিন আব্দুল নসর সৈমুদ্দিন আলী আকবর সরবরাহকারী কেটা দীর্ঘদিনের প্রায় অঞ্চলটো ড্রাগসর বেহা চলাই আছে হাফ সাবুন কেস কানে আর পাঁচটা কন্টেনার আমি ওয়েট করে পালো 7.99 গ্রাম আমি তাতে পাইছো আর এইটোর মুখান্তর আমি চারিজন মানুষ অভিযুক্ত আমি তবে আমি কয়েকটা করেছো গড় চিকাৰীৰ সন্ধান দিওঁতালে অসম আৰক্ষীয়ে ঘোষণা কৰিছে বিশেষ পুৰস্কাৰ চোৰাং চিকাৰীৰ সন্ধান দিওঁতালে 5,00,000 টকাৰ ঘোষণা অসম আৰক্ষীয়ে গড় হত্যাত জড়িত পলাতক চিকাৰী বিচাৰি আৰক্ষীৰ অভিযান চলি থকাৰ মাজতে অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে অপৰাধী আতাউৰ ৰহমান ওৰফে বাছাৰ ফটোসহ টুইট কৰিছে আৰু পুৰস্কাৰৰ কথাও ইতিমধ্যে কৈছে গড় খৰ্গসহ উদ্ধাৰ হ'ব পৰাকৈ কোনো লোকে তথ্য যদি দিয়ে তেতিয়াহ'লে 5,00,000 টকাৰ পুৰস্কাৰ দিয়া হ'ব টুইটটো আমি দেখুৱাইছোঁ গড় চিকাৰীৰ সন্ধান দিওঁতালে অসম আৰক্ষীয়ে ঘোষণা কৰিছে বিশেষ পুৰস্কাৰ চোৰাং চিকাৰীৰ সন্ধান দিওঁতালে 5,00,000 টকাৰ পুৰস্কাৰ এখন ফটো আপলোড কৰিছে ফটোৰ লগতে এই কথাটো যিহেতু জনাই গৈছে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে অপৰাধী আতাউৰ ৰহমান ওৰফে বাছাৰ যাৰ ফটো ইতিমধ্যে টুইট কৰিছে আৰু পুৰস্কাৰ ঘোষণা কৰিছে 5,00,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে দবকা রাজচক্র উৎকুষকাণ্ড জালত পড়েছে ইজনের পিছত সিজনক বিষয় আজি গ্রেপ্তার হয়েছে রাজচক্র কার্যালয় বড়বাবু বড়বাবুগীর নাম হয়েছে সঞ্জীব দাস নিশা সঞ্জীব দাসক আটক করে সোধা পোছা করেছে আরক্ষীয়ে আজি পুৱা গ্রেপ্তার করা হয়েছে সঞ্জীব দাসক মঙ্গলবারে চক্র বিষয়া দীপ্তি গগৈক তৃতীয়বারলৈ জেরা চলাইছিল আরক্ষীয়ে দবকা রাজচক্রর উৎকুষকাণ্ড জালত পড়েছে ইজনের পিছত সিজনক বিষয়া আজি গ্রেপ্তার রাজচক্র কার্যালয় বড়বাবু বড়বাবুগীর নাম হয়েছে সঞ্জীব দাস নিশা সঞ্জীব দাসক আটক করে সোধা পোছা করেছে আরক্ষীয়ে আজি পুৱা গ্রেপ্তার করা হয় সঞ্জীব দাসক মঙ্গলবারে চক্র বিষয়া দীপ্তি গগৈ তৃতীয়বারলৈ জেরা চলাইছিল আরক্ষীয়ে ব্ৰেকিং নিউজ বিজি বন্দীত ৱেয়াৰ হাউচ কেলেংকাৰী অভিযুক্ত এজনক গ্ৰেপ্তাৰ কৰা হৈছে ৱেয়াৰ হাউচ কেলেংকাৰী অন্যতম অভিযুক্ত মৃণাল গোস্বামীক গ্ৰেপ্তাৰ কৰা হৈছে 5 বছৰে মৃণাল গোস্বামী পলাতক অৱস্থাত আছিল আৰু শেষত চি আই ডি জালত পৰিছে 2017ৰ পৰা পলাতক অৱস্থাত আছিল গোস্বামী নলবাৰী আৰক্ষীয়ে পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰিছে মৃণাল গোস্বামী নলবাৰী আৰক্ষীয়ে বিশেষ আদালতত হাজিৰ কৰিছে আৰু এই গোচৰত আবকাৰী বিষয়াৰ লগতে বহু লোককো গ্ৰেপ্তাৰ কৰিছে 5 জন অভিযুক্ত জালত পৰিছিল সেই সময়ত ৰাজেশ জালান বন্তি গগৈ পেগু অমৰেন্দ্ৰ নাথৰ লগতে অন্য কেইবাজনো অভিযুক্ত সেই সময়ত জালত পৰিছিল 5 বছৰ পিছত নাটকীয়ভাৱে জালত পৰিল মৃণাল গোস্বামী বিশেষ আদালতত হাজিৰ কৰোৱা হয় মৃণাল গোস্বামী সম্প্ৰতি চি আই ডিত ৰখি জেৰা কৰি থকা হৈছে মৃণাল গোস্বামী ৰেল বিভাগক ব্যক্তিগতকৰণ কৰিবলৈ লোৱা চৰকাৰৰ সিদ্ধান্তৰ বিৰোধিতাৰে তিনিচুকীয়াত প্ৰতিবাদ সাব্যস্ত কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ কৰ্মীসকলে দেশৰ প্ৰথমটো ৰেলপথ হিচাপে পৰিগণিত ডিব্ৰু ডাঙৰি ৰেলপথটো বিগত প্ৰায় 5 বছৰ ধৰি ৰেল সেৱা বন্ধ হৈ পৰাত জাঙোৰ খাই উঠিছে তিনিচুকীয়া উল্লেখযোগ্য যে ভাৰত চীন যুদ্ধৰ স্মৃতি বিজড়িত চীন সীমাৰ অন্তিম ৰেলপথছোৱাত যাত্ৰীৰ অভাৱৰ দোহাই দি ৰেল বিভাগে বিগত 5 বছৰ ধৰি পথছোৱাত ৰেল সেৱা অস্থায়ীভাৱে বন্ধ কৰি থোৱাৰ পিছত বৰ্তমান ৰেল বিভাগে স্থায়ীভাৱে ৰেল সেৱা বন্ধ কৰাৰ সিদ্ধান্ত লোৱাৰ কথা জানিব পাৰি বুধবাৰে প্ৰতিবাদ সাব্যস্ত কৰে আছু কৰ্মীসকলে ৰেল বিভাগক এনে ষড়যন্ত্ৰক তীব্ৰ প্ৰতিবাদ জনাই আছুৰ ডুমডুমা আঞ্চলিক সমিতিয়ে ডুমডুমা চৰকাৰী বাছ স্থানৰ সন্মুখত মানৱ শৃংখলৰ জৰিয়তে ডিব্ৰু শদিয়া পথত ৰেল সেৱা প্ৰৱৰ্তনৰ দাবী জনায় এক্সপ্ৰেছ যোনখন এখন ঐতিহাসিক ৰেলৱে লাইন তাক আমি অন্তিম সীমা বান্ধিছিলোঁ 26 জানুৱাৰীত পুনৰ চলাচল আৰম্ভ কৰিব লাগে কিন্তু ডিয়াৰ স্থানত তিনিচুকীয়া DRM আৰু চৰকাৰে কোনো ধৰণৰ গুৰুত্ব দিয়া নেদেখিলোঁ আমি এখন মেমৰেণ্ডাম দিয়া হ'ল কিন্তু তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই আচলতে আমাৰ অনুভৱ যে তিনিচুকীয়া DRM ৰেলৱেৰ যোনটো লাইন আছে সেইটো নিজৰ ব্যক্তিগত সম্পত্তি হিচাপে ভাবিছে নেকি বাৰু ৰাইজৰ সেৱা কৰিব লাগে ৰাইজৰ হকে চলোৱা যদি বিভাগ তেওঁ কিয় বন্ধ কৰি দিছে কাৰ লগত তেওঁ টকাৰ লেনদেন কৰি বন্ধ কৰি ৰাখিছে আমাৰ এনেকুৱা অনুভৱ হয় কিবা টকাৰ লেনদেনত এইটো বন্ধ হৈ আছে নেকি
আসলতে এটা পাঁচ বছর ধরে এটা ঐতিহাসিক রেললাইন বন্ধ হয়ে আছে, ভারত চীন সীমান্তর শেষ রেললাইন। এই ভারত চীন সীমান্তর যে যুদ্ধ আসে এই যুদ্ধের দিয়া সাক্ষী আসলে এনেকা একটা ইমান রাইজর আবেগ জড়িত হয়ে থাকা একটা রেলপথ কিয় বন্ধ করে দিয়া আছে, কিয় স্টেশনটা বন্ধ করে দিয়া আছে, এই আটল রহস্যজনক কথা, মানে অতি দুর্ভাগ্যজনক আর রহস্যজনক। আমি বারে বারে প্রশ্ন করো, উত্তর নিদিয়ে কিন্তু রেলওয়ে বিভাগটা চলাবই বিচরা নাই। আৰু খবৰ আছে সমবিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান, নির্মাণৰ মানদণ্ড।